নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক মোৰ এইবাৰৰ অমিতা খেতিখিনিৰ পুলি কেনেকৈ লৈ আহিছিলোঁ বা কেনেকুৱা পুলি আনিছিলোঁ সেইখিনি মই আজি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। আৰু এইখিনি পুলিখিনি হয় ৰেড লেডি, মানে অমিতা ৰেড লেডি যিটো অমিতা জাতৰ হয় সেইটোৰ পুলি হয়। আৰু এইখিনি নাৰ্চাৰীৰ পৰা লৈ অহা হৈছে। ইয়াত 300 পুলি আছে আৰু 300 পুলি এনেকৈ লৈ অহা হৈছে। মোৰ নাৰ্চাৰীখন মোৰ ঘৰৰ পৰা দূৰত হয়, সেইকাৰণে মই এনেকৈ লৈ আহিলোঁ। আৰু পুলিখিনি এনেকুৱা হৈছে, মানে সুস্থ পুলিয়ে, দেখিবলৈ ভালে লাগিছে পুলিখিনি। আৰু বয়স অনুপাতে এই পুলিখিনি অলপ দীঘল হৈছে, কাৰণ যিহেতু বৰষুণৰ বতৰ আৰু বৰষুণৰ বতৰ হোৱাৰ কাৰণে নাৰ্চাৰীত এই পুলিখিনি এইবাৰ বাহিৰত কৰিব পৰা নাই, টিনৰ ছালৰ তলত কৰিবলগীয়া হৈছে। আৰু সেইকাৰণে অলপ ছাঁ পৰা নিচিনা হৈছে। আৰু ছাঁ পৰাৰ কাৰণে পুলিখিনি চাগে অলপ দীঘল হৈছে, কিন্তু পুলিখিনি সুস্থতাৰ ফালৰ পৰা ঠিকে আছে, কিন্তু অলপ দীঘল হৈছে দেখাত। যোৱাবাৰৰ পুলিখিনি যিহেতু বাহিৰত কৰিছিলে সেইকাৰণে এইখিনি বয়সত দেখিবলৈ ধুনীয়া আছিল, মানে অলপ চাপৰ টাইপৰ আছিল। এই পুলিখিনি যেতিয়া মই লৈ আহিছিলোঁ তেতিয়া এই পুলিখিনিৰ বয়স 30 দিন আছিল। আৰু 30 দিন মানে 35 দিনত এই পুলিখিনি ৰুব পাৰি, কিন্তু এইবাৰ মই ৰুব পৰা নাছিলোঁ, কাৰণ যিহেতু এইবাৰ মানে বৰষুণ বেছি আছিল, বাৰিষাটো অলপ দীঘলীয়া হৈছিল, সেইকাৰণে ইয়াক মই 35 দিনত ৰুব পৰা নাই, অলপ বেছি দিন হৈছিল। আৰু কেনেকৈ ৰুইছিলোঁ, কি কৰিছিলোঁ, কিমান দিনত ৰুইছিলোঁ মই আপোনালোকক দেখুৱাই দিম, মানে ভিডিঅ' আপোনালোকক দিম, তেতিয়া আপোনালোকে চাই ল'ব পাৰিব। এই পুলিখিনি মই গাড়ীৰ পৰা উলিয়াই মানে এদিনৰ কাৰণে ছাঁত ৰাখিছিলোঁ, আৰু তাৰ পিছদিনাই মই ইহঁতক মানে এই পুলিখিনিক ৰ'দত উলিয়াই দিছিলোঁ। আৰু এনেকৈ প্ৰথম দিন ৰাখিছিলোঁ। এনেকৈ প্ৰথম দিন ৰখাৰ পিছত নেক্সট ডে মই ৰ'দত উলিয়াই দিছিলোঁ, আৰু এনেকৈ ৰ'দ পোৱাৰ পিছত পুলিখিনিৰ গ্ৰ'থ ভাল হৈছিল। আৰু যিহেতু বৰষুণৰ বতৰ আছিল তেতিয়া, গতিকে ডাইৰেক্ট বৰষুণৰ পানীটো নপৰিবৰ কাৰণে যেতিয়াই বৰষুণ পৰে তেতিয়াই মই ওপৰত প্লাষ্টিক লগাই দিছিলোঁ। আৰু বৰষুণ মানে যোৱাৰ পিছতে, বৰষুণ শেষ হোৱাৰ পিছতে সেইখন উঠাই আকৌ আগৰ দৰে ৰাখিছিলোঁ। আৰু এনেকৈ এইখিনি মই ৰোৱালৈকে ৰাখিছিলোঁ। নেক্সট ভিডিঅ'টো মই পাৰিলে কেনেকৈ ৰুইছিলোঁ সেইটো দিবলৈ চেষ্টা কৰিম। আজিলৈ ভিডিঅ'টো এইখিনিয়ে। নেক্সট ভিডিঅ'লৈকে বাই।